কালকেতু যুবরাজ আজি অতি আনন্দর দিন হয় যুবরাজ আজি অতি আনন্দর দিন স্নেহর ভরি দৈয়কীর শুভ পরিদয় সম্পন্ন হইছে অতি মাঙ্গলিক ভাবে অতি সুখী মন বসুদেৱৰ হাতত ভৰিতে খবৰ পদ কৰি আজি মই অতি সন্তোষিত সঁচা যুবৰাজ দৈৱকীৰ বাবে বসুদেৱ উপযুক্ত বৰ সেইবাবে আজি ময়ো লভিছো আনন্দ কিন্তু কালকেতু যুবরাজ একেতি কথাই মোর বারে বারে বিচলিত করিছে অন্তর আজি হে বুঝিছু বই কন্দদান কিমান কঠিন যুবরাজ পিতৃমাতৃ আমারও নিষ্কন্দক এজন অচিনাকি লোকৰ হাতত কোন হতে খবৰ পদ কৰিব পাৰে কালকেতু যুবরাজ এ হৈছে জগতৰ চিৰন্তন ৰীতি পুত্ৰ হলে পৰকন্যাই গৃহ শোভা কৰে আৰু কন্যা হলে গতি কৰে পৰৰ গৃহলৈ তথাপি মনে যে নামনে কালকেতু দৈয়কী ভনিতি মোৰ অতি আদৰ পঠিয়াই তাইকে দূৰ দূৰলৈ কিদৰে থাকিম এই শূন্য কাৰেগৰ যুবরাজ গুণী জ্ঞানী বিবেকী আপুনি আপুনি যদি হয় সুকাতুৰ তেন্তে দৈৱকী কোনে বাৰু যাচিব সান্তনা সঁচা সঁচা কালকেতু যুবরাজ কিন্তু বুঝেও নবুঝে মোর অবুঝ পরানে দৈয়কী যে প্রাণ মোর নয়নর মন দৈয়কী যে মোর অতুল সম্পত্তি সেই দৈয়কীক বিদায় দি সুস্থ জ্ঞানে কিদৰে থাকি মই এই ধৰাতে জীয়া যুবরাজ দুৰ্বল নহব আপুনি পাহৰি নাযাব সেই অতীতৰ কথা শুনা কালকেতু যুবরাজ শেষ হল দৈয়কীৰ বিবাহ কাৰ্য শুভক্ষণ চাপিছে ওচৰে যোৱা সাজু কৰা ৰথবোৰ সিংহ দুৱাৰত নিজে মই ৰথৰ সাৰথি হৈ বাঘ জৰি ধৰি বৰকন্দাক থোম আগবঢ়াই সংগে তুমি যাবা ঘোঁৰা চেকুৰাই যুবরাজ সাজুছে সকলো যোগাৰে যাত্ৰাৰ মাথো কৰিছে প্ৰতীক্ষা যোৱা কালকেতু নিজে তুমি কৰা নিৰীক্ষণ ভাল যুবরাজ আৰু শুনা বৰযাত্ৰী প্ৰত্যাৱৰ্তনৰ বাবে হয় হস্তি ৰথৰথী আছে যত মানে সকলোটি সাজু কৰি ৰাখাগৈ সূক্ষ্ম নিৰীক্ষণে ভাল যুবরাজ আপোনাৰ আদেশ মই আখৰে আখৰে কৰিম পালন যোৱা
প্রাণর দুলারে বোধ খন্দল পলকতে আজি কংহর হৃদয় নতুকিবি সকলো আই সকলো তুকি তই মোক নিদিবি বেজাৰ দাদা ক্ষমা কৰা ভগ্নীক তোমাৰ অতি অভাগিনী মই নুবুজিলো ভাতৃ পূজাৰ প্ৰকৃত স্বৰূপ কিয় মোক অপৰাধী কৰিব খুজিছ শৈশৱৰে পৰা যি অকৃত্ৰিম স্নেহ বান্ধোনেৰে বান্ধি ৰাখিছ সেই অভগা দাদাৰক তোৰ তাক মই কোনো কালে পাহৰিব নোৱাৰো কেতিয়াবা যদি কৰ্তব্যৰ তাৰণাত পৰি কৰিছিলো মই তোক ৰোহ ব্যৱহাৰ আজিৰ এই বিদায় খেলত মোৰ মুখলৈ চাই তই সকলো পাহৰি যাবি আই পাহৰি যাবি ময়ো দাদা চিৰদিনে তোমাৰ কাষত নাপাহৰো জীৱনত কেতিয়াও তোমাৰ এই অকৃত্ৰিম হ'ব আই নাকান্দিবি শুভ লগ্ন তোৰ যাই পাৰ হৈ দেৱকী বহুদেই আজিৰ এই শুভ লগনত মোৰে আজলি ভৰিতিক তোমাৰ হাতত মই কৰিলো অৰ্পণ সৰলা অজনা তাই অবুধ বালিকা পদে পদে হ'ব পাৰে শত দুখ শত অপৰাধ ক্ষমাই ভূষণ জানি অৰ্ধাঙ্গিনী ভাবি ক্ষমা কৰি দেবা তাইৰ শত দুখ শত অপৰাধ কিন্তু মনত ৰাখিব বহুদেই তোমাৰ অপত্য স্নেহ বন্ধনৰ পৰা মোৰে আজলি ভলিতি যেন কেতিয়াও নহয় বঞ্চিত যুৱৰাজ আদেশৰ কদাপিতো নহয় লংঘন আদেশ নহয় বহুদেই এই যে মাথো অনুৰোধ মোৰ তোমাৰ কাছে ভৰিত পতি ব্ৰহ্ম পতি বিষ্ণু পতি ত্ৰিনয়ন পতিয়েই তিৰোতাৰ জীৱনৰ ধন তেওঁক দেৱতাৰ দৰে জ্ঞান কৰিবি সদায় পালিবি আদেশ সদায় শ্ৰদ্ধা ভক্তি স্নেহ প্ৰীতি সম্ভাষণ সকলোকে তই জনাবি বিশেষ দাদা তোমাৰ আদেশ মই পালিম সততে অতি ভাগ্যৱতী মই তোমাৰ দৰে জ্যেষ্ঠ ভাতৃ জগতত পাই কেইজনে দিয়া দাদা দিয়া আশীৰ্বাদে বিদায়ৰ বেলাত উপদেশ যেন শিৰোগত কৰি আগবাঢ়ি যাব পাৰো জীৱন পথত আশীৰ্বাদ কি দিব এই বিদায় ক্ষণত অন্তৰ মোৰ দহিছে সঘনে তথাপি ইহিয়াও জাৰি মই দিছো আশীৰ্বাদ প্ৰতিগৃহত গৈ লক্ষ্মী স্বৰূপিনী হৈ হতসিংহ হব সন্তানৰ জননী হবি হৰ গৌৰী বসতি হওক তহত উঠা বসতি উঠাই আজি বলাই
বলাব হলে আজি মই নিজেই ৰথৰ বাঘ জৰি ধৰি লৈ যাম তোমালোকক যদুপুৰীলৈ পুৰা নাৰীগণ মাংগলিক উৰুলিধ্বনিৰে বসুদেৱ দৈয়কীক জনোৱা বিদায় সম্ভাষণ কোনে করে অট্টহাস্য অন্ধকারত হুন হুন মূর্খ কঙ্ক বুকেই উদ্দেশ্য করি অট্টহাস্য উথলি উঠিছে আজি অন্ধকারত আই কোন সাবধান কঙ্ক যি দৈৱকীৰ বিয়াপাতি মহাসমাৰোহে আপোন পাহৰাজি মূৰ্খ কঙ্ক তই সেনেহৰি ভনী তোৰ সেই দৈৱকীৰ গৰ্ভজাত অষ্টম পুত্ৰই সংহাৰ কৰিব তোক অবলীলাক্ৰমে মৰণৰ দিন তোৰ দুৰন্ত অসুৰ চমু চাপি আহে দিনে দিনে তাৰে আজি অপূৰ্ব সূচনা সংহারিব কংসক দৈয়কীর গর্ভজাত অষ্টম পুত্র মেসা ই মেসা দৈয়কী মেসা মেসা নুহে কংস মনত পৰে নে সেই ধৈৰ্য্যটিৰ বৰ মনত পৰে নে সেই ধৈৰ্য্যটিৰ বৰ মনত পৰে নে সেই ধৈৰ্য্যটিৰ বৰ দাদা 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 সঁচা অতি সঁচা মনত পৰিছে সেই ধৈৰ্য্যটিৰ বল
আপন পাহরা হয়ে আনন্দতে আজি পাহরিসু অপদার বোধ ভবিষ্যৎ অবধান করে দিশে অকহি বানিয়ে ওরাই দিশে মোর কর্তব্য নিজর কালকেতু যুবরাজ কালকেতু আজও আসো যুবরাজ পালি বরা দেখি गुरुआ बिजुली बेगे दिखना तरवाल आनंद तन्मत्त प्रजा पलाओ कल्लवरी मित्र मोर गुननाई हाथ हगलती बात करा जाके जोते पुआ पोलियो ततल हति तुरंत ओराई मेरी दिया जाके जाके प्रजा हगरत आनंद रत्ता बाउके बे प्रलय तुमुहा শিবাইকা যুবরাজ মহাকাল কালকেতু এসি করিছে অঙ্গীকারে প্রলয়রি ঘন্ত বাঁচিব হিংহ নাদি করি ধুমুহা বজ্রপতে কপাব মথুরা মৃত দেহরে ভরত তুলপার হব স্বর্গ মধ্য পাতালে রক্ত প্লাবন হব পৃথিবীতে আনন্দ ছলে শান্তি পূর্ণ মথুরাতে সৃষ্টি হব অগ্নি বৃষ্টি হিলা মরখানি রক্ত প্লাবনী রক্ত প্লাবনী রক্ত প্লাবনী বহুদে নতুন মিতির মুখ আর মোরে সেনে হরে ভগে দিতাই ভবিষ্যৎ ভাগ্যলিপি মোর কান পাতি দুজনে শুনিল হয় জিমিলন বন্ধনেরে বান্ধি দিল তোমা দুই দিকে সেই মিলনে আজি স্পষ্ট ভাবে করেছে গোপনা কৌশিরতে কংসর মরণ হিয়া ফরাজি আনন্দময় করিল প্রদান তার এই সুন্দর প্রতিদান এই কংসর মরণ যুবরাজ কি করিব অমৃত কারালথিল যুবরাজ বাস কথা খাই হব মহাপান্নতা মূর্খ কঙ্ক মরণের দিন তোর দুরন্ত খুর সমু সাপিয়া হে দিনে দিনে দৈবকীর গর্ভজাত অষ্টম পুত্রই সংহার করিব তো কবলিলা ক্রমে অষ্টম পুত্র মরণের দিন মরত পেলা মূর্খ মরত পেলা ধুচ্যুতির বরে দৈবকীর অষ্টম পুত্রই সংহার করিব কটু কবলিলা ক্রমে মরণের দিন তো দুরন্ত খুর অষ্টম পুত্র মরণের দিন দৈবকীর গর্ভজাত কিন্তু কংসর মরণ জানো ইমান হজ মমতা দিয়াছে যত বলে বিকার যে লোকাকলতি এই মুহূর্ততে সম্বন্ধর নাগপাক দিল ধরিয়াই আর গগত দৈয়কে শিরচ্ছেদ করি মুক্ত হব খুঁজাবর মৃত্যুর দুয়ার থমে বিরুদ্ধ করি চিরদিনলৈ
এই বিধাসী শান্ত হো যুবরাজ মানব দৈবধীন দৈবক দাম্ভিকতাৰে অতিক্ৰম কৰিব খোজাটো বাতুলতা হে মাথো আনহাতে ভগ্নী হত্যা যে মহাপাপ মোক বাধা দি দিব বহুতে আতাৰ হোৱা মোৰ সন্মুখৰ পৰা হয় যদি ভগ্নী হত্যা মহাপাপ কিবা হেতু অনৰ্থক মই ল'ব লাগে মৃত্যু দণ্ড আজি কিবা হেতু মথুৰাৰ নিৰীহ প্ৰজাই শাস্তি পাই বিনা অপৰাধে ৰজা হৈ ৰাজ্য মূৰ্তিৰে মানৱ নামত কিয় দাদা কিয় কলংক সানিছে নাই তোৰ কোনো অপৰাধ অপৰাধী নহয় কোনো মথুৰাৰ প্ৰজা যত মানে অপৰাধ সকলোৱেই কংসৰ এই কোৱা বসুলে কোনে জানে কোনে কৰে কিবা অপৰাধ কবলৈ কিবা আছে মোৰ কলে জানো শুনিবা সঁচাই ৰাজা তুমি সৰ্বশক্তিমান সকলো কৰিব পাৰা আপোন ইচ্ছাতে সঁচা হওক মিছা হওক ন্যায় বা অন্যায় সবাৰে বিধান হয় ইচ্ছাতে তোমাৰ কিন্তু সেই গৰ্বতেই গৰ্বিত আজি তোমাৰ শিৰে হিমাদ্ৰী লংঘিছে হত্যা কৰি ভগ্নী নিজৰ মৰণকো ৰাজা তুমি ৰুধিব খুজিছা অনিহাস নালাগে কৰিব বিলম্বই ঘটাই বিঘিনি তোমাৰ কথাই সঁচা ৰাজা ভাই যেনে ইচ্ছা মোৰ তেনেই বিধান দৈয়কে কৰিম সংহাৰ আৰু তাৰ পাছত সম্ভাল কৰি হাই দৈয়কেৰ গৰ্ভজাত অষ্টম পুত্ৰই কিদৰে কৰিব পাৰে কংসক নিধন আজুহা দৈয়কে তাই মৃত্যুৰ কাৰণে সাজু আছো দাদা মই প্ৰতি মুহূৰ্ততে কিন্তু দাদা ধুৰু বুজিবা বীৰ তুমি মহা শক্তিমান কিন্তু তথাপিতো আজি দেখা পাই সন্মুখত আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা দৰে তুমি কপিছা ভয় এই দৈয়কীয়ে মৃত্যুৰ নামত বিচলিতা নহয় তেনোৱা দৈয়কী হয় যদি মৃত্যু মোৰ স্বামী তুমি হেন জ্যেষ্ঠ মহাবীৰৰ হাতত দেৱতাৰ দান বুলি আহি মুখে কৰিম দৈয়কী সঁচা কথা যুৱৰাজ এনে কাৰ্য অতি অশুভ নাৰী হত্যা ভগ্নী হত্যাৰে কলংকৰ কালিমা সানি ক্ষত্ৰিয় ৰখি তুমি বিনা প্ৰয়োজনে ৰঞ্জিত কৰিবা এনে কাৰ্য কৰা যদি সাধু যুগে যুগে জগতত বীৰৰ সমাজে হত মুখে কৰিব গঞ্জনা নলব তোমাৰ নাম লাজতে ঘৃণাতে আৰু তাৰেই ভয়ত পুহি গাখীৰ খুৱাই
এই মূর্খ কংস মহারাজ বীর বুলি জগতত হব পরিচিত। বঢ়িয়া বঢ়িয়া তোমার যুক্তি, হিতাকাঙ্ক্ষী মিত্র মোর তুমি বহুদেই। তাৰো আছে সহজ উপায়। দৈৱকীও থাকিব জীয়াই, আৰু তোমাৰো একোকে ৰাজা নহব অনিষ্ট। কৰ জোৰে মই কৰিছো মিনতি, দিয়া দিয়া মোক দৈৱকীৰ প্রাণ ভিক্ষা দান। অসম্ভব, দৈবকীর প্রাণদান নহয় সম্ভব। তার পরিবর্তে দৈবকীর গর্ভজাত প্রতিটো সন্তান যি মুহূর্ততেই ভূমিষ্ঠ হব, তার পিছতেই একে একে আনি দিম তোমার হাতত, হত্যা কৰি সিহঁতক নিষ্কণ্টক হব তুমি নিজ ইচ্ছা মতে। পৃথিবীর নতুন অতিথি হরগর দেবকী হরণ নিষ্পাপ ইহঁতৰ প্ৰাণ বিনিময়ে জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন, জীৱন ভিক্ষা মোৰ নাই প্ৰয়োজন, নাই কোনো এনে মাতৃধৰাৰ বক্ষত যি বিহৰ জীৱ পাৰে, নিজে নিজে গৰ্ভজাত সন্তানৰ স্নেহ। দৈবকী অবিশ্ব অবকুদে পৰিবাৰে সঁচাকৈয়ে প্ৰতিজ্ঞা পালিব, পৰিবাৰে বিষৰ জীৱনে যে সন্তানৰ স্নেহ। যদি পাৰা নাই মোৰ আপত্তি অলপ, তোমাৰ মুখলৈ চাই মুক্তি দিব পাৰো দৈবকী। শক্তিধৰ নৰপতি তুমি, প্ৰজা আমি আশ্রিত তোমার, দুর্বল আমার পৰা প্রবল শক্তিৰে কাঢ়ি নিব পাৰা তুমি প্রতি মুহূর্ততে। জিভা আছে সকলো আমাৰ, তথাপিও কও শুনা ৰজা, মিছা কথা নকও কদাপি। আজি আজি সাক্ষী কৰি চন্দ্ৰ সূৰ্য দেৱ দেৱীগণ অৰ্ধাংগিনীক স্পৰ্শ কৰি দক্ষিণ হস্তেৰে কৰিছো বিখন প্ৰতিজ্ঞা। এই মুহূৰ্তত যি কৈছো তজুক বিপদ, তাক মই অক্ষৰে অক্ষৰে কৰিম পালন। তুমি কি কৰিলা স্বামী? কিয় কৰিলা নবীখন প্ৰতিজ্ঞা? কিয়? শান্ত হো দেবী,
প্রতিশ্রুত প্রতিশ্রুত আজীবনই নিজ প্রতিজ্ঞা। বাস এতিওরে পরাতেন্তে কই দুই জরে সবরই স্থির নেত্রে সিন্ধকির নিজ খন্তর করাগই প্রস্তুতি নিজ ধন্য ধন্য কালকেতু ধন্য ধন্য কালকেতু ধন্য পূজক জগতে আজি কঙ্খর বীরত্ব কঙ্খর পরাক্রম আর কঙ্খর হক দেখিবান বেখাসি হায় ভগবান, তুমি ওচৰতে দৈৱকী, অতি ওচৰতে। Oh